শুকুৰবাৰে ডাম্পিং গ্ৰাউণ্ড বিৰোধী প্ৰতিবাদত বহিল কলিয়াবৰ সমষ্টিৰ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈসহ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অকন বৰা। অসম আৰক্ষীয়ে যোৱা 14 জুলাইত গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰা নিৰীহ লোকৰ ওপৰত জঁপিয়াই পৰা কাণ্ডক ধিক্কাৰ জনাইছে সাংসদ গৌৰৱ গগৈ। এনে কাৰ্যৰ পৰা অসম আৰক্ষীক বিৰত থাকিবলৈ আহ্বান জনায় সাংসদগৰাকীয়ে। চন্দ্ৰপুৰ অঞ্চলত ৰাইজে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰি আছে। যি সময়ত চৰকাৰে তেওঁলোকৰ প্ৰতিবাদক সন্মান যাচি তেখেতসকলৰ লগত আলোচনা কৰিব লাগে, সেই সময়ত আৰক্ষীসকলে বৰ্বৰতা লৈ লাঠিচালনা কৰিছে। আজি এই ল'ৰা মাথা ফালি গৈছে, বুজি পোৱা নাই বৰ্তমানৰ নৱনিযুক্ত চৰকাৰে স্থানীয় ৰাইজৰ পৰা ভোটটো ল'লে। আজি এতিয়া স্থানীয় ৰাইজে কিবা এটা প্ৰতিবাদ কৰি আছে, বৰ্তমানৰ চৰকাৰ প্ৰতিনিধি ইয়াত উপস্থিত নাই, ৰাইজৰ কথাখিনি বুজিবলৈ চেষ্টা কৰা নাই, তাৰ বিপৰীতে আজি যুৱকসকলৰ ওপৰত লাঠিচালনা কৰিছে। আজি এজন মুখ্যমন্ত্ৰী আৰক্ষী বিষয়াৰ ওপৰত বিশ্বাস প্ৰকাশ কৰিছে, আমিও বিশ্বাস কৰোঁ, কিন্তু আমি বিচাৰোঁ কি আমাৰ আৰক্ষীসকলে আজি সংবিধানৰ ভিতৰত মতে যি অধিকাৰ আমাৰ ৰাইজে পায় তাত তেওঁলোকে বাধা নিদিয়ে। আৰু ইয়াততো শান্তিপ্ৰিয় ৰাইজ আছে, ইয়াত মহিলাসকল আছে, যুৱকসকল আছে, আজি এনেদৰে আজি তেওঁলোকে যে বিভিন্ন যে ড্ৰাগছৰ মানুহখিনি কৰিছে এনেকৈ তাত কাৰোতো আমি ফটো এনেকুৱা পোৱা নাই। এই যে বৰপৰতা যে লৈ লাঠিচালনা কৰিছে পুলিচৰ, যেতিয়া ড্ৰাগছৰ মানুহ ধৰে তেতিয়াতো নধৰে, তেতিয়াতো এনেকুৱা আমি লাঠিচালনা দেখা পোৱা নাই। তো সেইকাৰণে মই আশা কৰোঁ কি মুখ্যমন্ত্ৰী যি পৰামৰ্শ দিয়ে সু পৰামৰ্শ দিব। এই সত্যাগ্ৰহ কাৰ্যসূচীত সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসৰ নেতৃত্বত অহা আছুৰ কেন্দ্ৰীয় সমিতিৰ এটা সজাতি দলে অংশগ্ৰহণ কৰি অসম চৰকাৰে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰা আছু কৰ্মীৰ লগতে ৰাইজৰ ওপৰত কৰা বৰ্বৰ আক্ৰমণক তীব্ৰ ভাষাৰে নিন্দা প্ৰকাশ কৰি চন্দ্ৰপুৰত ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰিব বিচৰা সিদ্ধান্ত অতি শীঘ্ৰে বাতিল কৰিবলৈ আহ্বান জনায়। যোৱা 20 দিন ধৰি চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থা ডাম্পিং গ্ৰাউণ্ড স্থাপন বিৰোধী মঞ্চকে ধৰি বিভিন্ন সংগঠনে ধাৰাবাহিকভাৱে গণতান্ত্ৰিকভাৱে ইয়াৰ বিৰুদ্ধে আন্দোলন কৰিছিল। যোৱা 14 তাৰিখে এই গণতান্ত্ৰিকভাৱে আন্দোলন কৰি থকা কলেজীয়া ছাত্ৰকে ধৰি প্ৰায় 12 জন আন্দোলনকাৰীক পুলিচে বৰ্বৰভাৱে অত্যাচাৰ কৰিলে, যিটো অমানৱীয়। অসম পুলিচে এনেধৰণৰ বৰ্বৰ অমানৱীয় কাৰ্য যি কৰিছে, কলেজীয়া ছাত্ৰৰ যি মূৰৰ আঘাত কৰিছে, লাঠিৰে কোবাই অত্যাচাৰ কৰিছে, এই কাৰ্যক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু একে সময়তে ক'ব খুজিছোঁ যে অসম চৰকাৰৰ দুমাহ কাল হৈছে, এই দুমাহ কাল সময়ত অসম চৰকাৰে এনেধৰণৰ বৰ্বৰ অত্যাচাৰেৰে জনসাধারণ গণতান্ত্রিকভাবে আন্দোলন করা জনসাধারণের উপর যে অত্যাচার করেছে এই অত্যাচার বন্ধ করব। চন্দ্রপুর অঞ্চল জনসাধারণ গণতান্ত্রিকভাবে আন্দোলন করেছে, এই আন্দোলনের ন্যায্যতা সরকারে বুঝি পাব, বিশেষ মুখ্যমন্ত্রী এই বিষয়টি গুরুত্ব সহকারে লব লাগে। 20 দিন গণতান্ত্রিকভাবে আন্দোলন করা জনসাধারণ আন্দোলনের প্রতি শ্রদ্ধাশীল হওয়ার কারণে আমার মুখ্যমন্ত্রীক আমি দাবি জানাইছো। ডাম্পিং গ্রাউন্ডের সিদ্ধান্ত বাতিল আৰু যোৱা 14 জুলাইত যি আৰক্ষীয়ে বৰ্বৰভাৱে অত্যাচাৰ কৰিলে এই নিৰীহ প্ৰতিবাদকাৰীসকলক এই সিদ্ধান্ত বাতিলৰ উত্তৰ আৰু নিৰীহ জনতাক নিৰীহ প্ৰতিবাদকাৰী কিয় এনেধৰণে লাঠিচাৰ্জ কৰা হ'ল তাৰ আমাক আজি উত্তৰ নাই। এই উত্তৰ বিচাৰি সত্যাগ্ৰহ কাৰ্যসূচী কৰি আমি সত্যাগ্ৰহীসকলে চন্দ্ৰপুৰ উন্নয়ন খণ্ডৰ কাৰ্যালয়লৈকে আহিছোঁ আৰু ইতিমধ্যে খণ্ড উন্নয়ন বিষয়াগৰাকী আমাৰ সন্মুখলৈ আহিছে। তেওঁ আমাৰ মনৰ কথাখিনি কৈছোঁ যে আজি আমি সত্যাগ্ৰহ কৰি ইয়াৰ কাৰ্য খণ্ড উন্নয়ন কাৰ্যালয়লৈ আহিছোঁ। আমাক দুটা কথা লাগে, এক ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ যি সিদ্ধান্ত এই সিদ্ধান্ত বাতিল কৰাৰ যিটো সিদ্ধান্ত আমাক চৰকাৰীভাৱে দিব লাগে। দুই, যোৱা 14 জুলাই যিটো আৰক্ষীয়ে বৰ্বৰভাৱে অত্যাচাৰ কৰিলে, নিৰ্মমভাৱে প্ৰহাৰ কৰিলে,
এই যে সাধারণ প্রতিবাদকারী বেআইনিভাবে এই কামটো করিলে তার উচিত শাস্তি কেতিয়া হব তার আমার উত্তর লাগে। যেতিয়ালৈকে শাস্তি না পায়, দুখিয়ে উচিত শাস্তি না পায়, দুখী বিষয়া কঠোর শাস্তি না পায়, তেতিয়ালৈকে আমার সত্যাগ্রহ বন্ধ নহয়, আমার এই প্রতিবাদী কার্যসূচী অব্যাহত থাকবে। উল্লেখ্য যে যোৱা 26 জুনৰ পৰা ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে চন্দ্ৰপুৰত অব্যাহত আছে প্ৰতিবাদ। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।